ৰখাব পৰা নাই বম দৌৰি ফুৰিছে চবকে দৌৰাইছে ফিল চুকতে আইছে বুম জুস নিজেও দৌৰাইছে চবকে দৌৰাইছে মানে মহটোৱে যাৰ লগত যুঁজিছিল সিটো অলপতে হাৰি গুচি গ'ল কিন্তু মহটো খং নকমিল এতিয়া গোটেই ফিল্ডত যিমান মানুহ আছে চবকে হাহাকাৰ লগাই আছে তাক ৰখাব পৰা নাই কোনো মানে এনেকুৱা হৈ আছে চব দৌৰা দৌৰি হৈ আছে মানে তাক ৰখাব পৰা নাই মহটো ইমান তাৰ খং উঠি গ'ল বহুত সময়ত খেল বন্ধ হৈ গ'ল কিন্তু তাক ধৰিব পৰা নাই গোটেই যিমান মানুহ চব মহটোৰ কাৰণে দৌৰ মাৰি ফুৰিছে তাক ৰখাব পৰা নাই মানে সাংঘাতিক হৈ আছে পৰিৱেশটো চাই থাকক দেখুৱাই আছো বম খঙাল মহ কোনো ৰখাব পৰা নাই তাক এই আগত যুদ্ধ হৈ আছে আগত এই হাহাকাৰ গ'ল ইফালে গ'ল পাগল হল মহ ভালে হোক কাৰণে চলি বটি কৈ ফুৰিছিলো অলপ পিছুৱা না ওলাই দিব না সোমাই যাব না ওলাই দিব অৱশেষত ধৰিলে মহটো জালুগুটি মহ আছিলে একদম পাগল হৈ গৈছিল গোটেই পৰিৱেশটো পাগল কৰি দিলে চবকে নষ্ট কৰি পেলালে এতিয়া বৰ্তমান ধৰি কৰি নাকি চাকি লগাই দিলে আৰু প্ৰব্লেম নাই বাৰু এতিয়া এনে বিপদ হোৱাৰ চান্স আছিলে বাৰু মানুহৰ